হয়, আপোনালোকে বহু মিউজিয়াম দেখিছে। আজি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এটা ব্যতিক্ৰমী মিউজিয়াম। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ নিকটৱৰ্তী যি ভালুকডুবিত। আৰু চন্দ্ৰ চাংমা নামৰ লোকজনে নিজৰ যি কঠালিত এটা মিউজিয়াম সাজিছে। আৰু এই মিউজিয়ামত আপোনালোকে দেশৰ বিভিন্ন দেশৰ টকা, লগতে যি মুদ্ৰা, আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ মুদ্ৰাও ইয়াত উপলব্ধ হৈছে। আৰু যি চন্দ্ৰ চাংমাৰ মই মিউজিয়ামত আছোঁ, আৰু এই মিউজিয়ামটোৰ নাম দিছে এটি চন্দ্ৰ মিউজিয়াম বুলি। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ এক সুন্দৰ পৰিকল্পনা বুলি ক'ব লাগিব যি চন্দ্ৰ চাংমাৰ। আৰু চন্দ্ৰ চাংমাই দেখা গৈছে যে ঘৰতে মিউজিয়াম খুলি পেলাই ৰাইজক আকৰ্ষিত কৰিবলৈ তেনেধৰণৰ বিভিন্ন দেশৰ মুদ্ৰা টকাৰ লগতে বিভিন্ন যি ছবি তেখেতে ইয়াত ৰাখি থোৱা পৰিলক্ষিত হৈছে। মই পোনে পোনে যি চন্দ্ৰ চাংমাৰ কাষলৈ যাব বিচাৰিছোঁ। আপুনি অকণমান আগবাঢ়ি আহিলে ভাল হয়। দেখা গৈছে আপুনি ঘৰতে এটা মিউজিয়াম খুলিছে। কেতিয়া মিউজিয়ামটো খুলিছে আৰু কি কি আছে মিউজিয়াম? মই 1988 চনৰ পৰা আৰম্ভ কৰোঁ। কি কি আছে মিউজিয়ামটো? মোৰ মিউজিয়ামত বিশ্বৰ যিকোনো ক্ষেত্ৰত 181 মহিলা সন্নিৱিষ্ট কৰা হৈছে। তাৰ APJ আব্দুল কালাম, ভূপেন হাজৰিকাৰ 212 গান আছে। তাৰপাছত কি কয়, মহাত্মা গান্ধী, মেৰী কম, অমিতাভ বচ্চনৰ এইবিলাক বাতৰি কাকতৰ কিতাপ বনাইছোঁ মই। আৰু কি আছে? মুদ্ৰা আছে, মুদ্ৰা আছে আপোনাৰ 15 দেশৰ মুদ্ৰা আছে। ইষ্ট ইণ্ডিয়া কোম্পানী, তাৰপাছত কি কয় কুইন এলিজাবেথ, এইবিলাক মুদ্ৰা আছে। ফুটা কৰিও আছে। আৰু দেশৰ টকা ক'ৰ পৰা? দেশৰ টকা মোৰ 7 দেশৰ টকা আছে মোৰ তাত। মালেছিয়া, চাইনা, ইণ্ডিয়া, কি কয় ভূটান, নেপাল, বাংলাদেশ, এইবিলাকত আছে। আপোনাৰ প্ৰথম পাইলটো আছে? প্ৰথম পাইলট আছে কি কয় GRD টাটা 1935 চনত দিল্লীৰ পৰা কৰাচিলৈকে তেওঁ প্ৰথম বিমান চলায়। আৰু 1947 চনৰ পেপাৰো আছে, 1947 চনৰ বাতৰি কাকত আছে। আৰু কি আছে? আপোনাৰ বিভিন্ন ধৰণৰ শিল আছে, বিভিন্ন ধৰণৰ মদৰ বটল আছে। তাৰপাছত এই কি কয় অস্কাৰ পোৱা ব্যক্তিসকলৰ নাম আছে। আপোনাৰ প্ৰথম মহিলা আছে? প্ৰথম মহিলা আছে, প্ৰথম মহিলা কিহৰ কি কিহৰ মহিলা? যিকোনো ক্ষেত্ৰত প্ৰধানমন্ত্ৰী, ৰিক্সা চলোৱা, কি অট' চলোৱা, প্লেন চলোৱা, ৰাষ্ট্ৰপতি হোৱা, মুখ্যমন্ত্ৰী হোৱা, যিকোনো ক্ষেত্ৰত প্ৰথম, বিশ্বৰ যিকোনো ক্ষেত্ৰত প্ৰথম মহিলা 181 আছে। আৰু চাবোন আছে? চাবোন আছে, বৰ্তমানলৈকে 117 বিভিন্ন ধৰণৰ চাবোন আছে। চাবোন মানে চাবোনৰ কভাৰ। আৰু আপোনাৰ ৰেভিনিউ আছে? ৰেভিনিউ ষ্টাম আছে 9 দেশৰ ৰেভিনিউ ষ্টাম আছে। বিভিন্ন ফটো আছে? আমাৰ বিভিন্ন ধৰণৰ ফটো আছে। আপুনি মনত কিয় আহিল আপোনাৰ এইটো? এতিয়া মই পৃথিৱীত আহিলে কিবা এটা কৰিব লাগে এইটো ভাবি পেলাই মই বিভিন্ন ধৰণৰ বস্তু সংগ্ৰহ কৰা আৰম্ভ কৰোঁ। মানুহ আহে নহয় ইয়াত? মানুহ প্ৰত্যেক সপ্তাহতে আহে, বিশেষকৈ কলেজৰ স্কুলৰ ছাত্ৰ ছাত্ৰীবিলাক মোৰ তাত মিউজিয়ামটো চাবলৈ আহে। কেনেকুৱা ভাল লাগে? বহুত ভাল লাগে, নিজৰো ভাল লাগে, ল'ৰা ছোৱালী বহুত উপকৃত হয় মিউজিয়ামটো চাই। বহুত শিকিব পাৰি ইয়াত, নিশ্চয় বহুত শিকিব পাৰি ইয়াত আহি। যিকোনো ক্ষেত্ৰত প্ৰথম যিকোনো ক্ষেত্ৰত বিভিন্ন ধৰণৰ বস্তু ইয়াত পাবি। ইয়াতকৈ আকৌ আগলৈ যোৱা আপুনি পৰিকল্পনা আছে? মই মৃত্যুৰ আগ মুহূৰ্তলৈকে মই সংগ্ৰহ কৰি থাকিম। তাৰপাছত এই কি কয় বিশ্বৰ বিভিন্ন ধৰণৰ নৃত্যৰ এখন কিতাপ আছে। তাৰপাছত প্ৰথম চিনেমা ৰাজা হৰিশ্চন্দ্ৰ, তাৰপাছত অসমীয়া চিনেমা জয়মতী, বড়ো চিনেমা, আলায়ন, এইবিলাক আছে। আপোনাৰ মেঘালয়ৰ প্ৰথম মুখ্যমন্ত্ৰী? মেঘালয়ৰ প্ৰথম মুখ্যমন্ত্ৰী কেপ্টেন উইলিয়ামছন চাংমাৰ ফটো আছে। আৰু কোন কাৰ কাৰ ফটো আছে আপোনাৰ তাত? প্ৰথম নৰ্থ ইষ্টৰ স্পীকাৰ পূৰ্ণ চাংমা, তাৰপাছত কি কয় উদ্যোগৰ পিতৃ জমশেদজী নাছোৱানজী টাটা, এইবিলাকৰ আছে। কাৰণ আজিকালি শিক্ষামূলক ভ্ৰমণৰ শিক্ষক বা ল'ৰা ছোৱালীবিলাক কি কয় ৰাংচাপাৰা, সূৰ্য পাহাৰ, তাৰপিছত নৰনা সিটো আহোঁতে মোৰ তাত সোমাই যায়। নিশ্চয়কৈ আমি নিউজ 18 অসম তেওঁ নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যি চন্দ্ৰ চাংমাৰ যি মিউজিয়ামৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ যি মুদ্ৰা, বিভিন্ন দেশৰ মুদ্ৰা ইয়াত দেখুৱাই আছোঁ। বিভিন্ন দেশৰ মুদ্ৰা ইয়াত দেখা গৈছে, যি দেশৰ বিভিন্ন দেশৰ টকা ইয়াত আছে দেখুৱাই আছোঁ। USA, লণ্ডন,
বিভিন্ন দেশৰ প্ৰায় 1500 দেশৰ ইয়াত যি টকা তেখেতে ইতিমধ্যে এনেধৰণৰ যি মিউজিয়ামত খাচী ৰাখিছে আৰু তাৰ লগত দেখা গৈছে যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ আমি দেখিছোঁ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ইয়াৰ ইতিমধ্যে যি মুদ্ৰাৰ লগতে ফুটা কৰি ফুটা মুদ্ৰাও ইয়াত তেখেতে ইতিমধ্যে আজি এনেধৰণৰ খাচী ৰাখিছে আৰু এই চাবৰ কাৰণে দেখা গৈছে বিভিন্ন ঠাইৰ পৰা যি চন্দ্ৰ চাংমাৰ যি বাসগৃহত আহি পেলাই ভিৰ কৰে সেই বহুলক কিয়নো ইয়াত চাব লগা বা শিকিব লগা বহুত আছে যে চন্দ্ৰ চাংমাৰ ঘৰত আৰু চন্দ্ৰ চাংমাই আপুৰুগীয়া বিভিন্ন সামগ্ৰী ইয়াত তেখেতে খাচী ৰাখিছে আৰু দেখা দেখুৱাই আছোঁ ইয়াত বিভিন্ন দেশৰ নৃত্য বিভিন্ন দেশৰ নৃত্য ইয়াত তেখেতে ইতিমধ্যে এনেধৰণৰ যি বহি বনাই পেলাই খাচী ৰখা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ আৰু লগত যি ৰেভিনিউ ষ্টাম্প প্ৰায় ৰেভিনিউ ষ্টাম্পো আছে তেখেতৰ আপোনাৰ ৰেভিনিউ ষ্টাম্পো আছে কেইখন দেশৰ ৰেভিনিউ ষ্টাম্প আছে ঠিক আমি দেখুৱাই আছোঁ যে 9খন দেশৰ ৰেভিনিউ ষ্টাম্প এনেধৰণৰ তেখেতে এখন বহি বনাই পেলাই ইয়াত ৰাখি থোৱা পৰিলক্ষিত হৈছে দেখুৱাই আছে এনেধৰণৰ প্ৰায় 9খন দেশৰ ইয়াত যি ৰেভিনিউ ষ্টাম্প এই ৰেভিনিউ ষ্টাম্পসমূহ তেখেতে এনেধৰণৰ যি এখন বহীত সুন্দৰভাৱে যতনে তেখেতে ৰাখি থোৱা পৰিলক্ষিত হৈছে আৰু এই মিউজিয়ামত দেখা যায় প্ৰতিদিনে ভিৰ কৰে সেই বহু লোক আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ নিকটৱৰ্তী ইয়াত দেখা গৈছে যি চাবন কিমানবিধ চাবনৰ ফটো 117বিধ আছে আমি দেখুৱাই আছোঁ যে 117বিধ যি চাবনৰ এনেধৰণৰ তেখেতে বনাই পেলাই থৈ দিছে প্ৰতিটো 117বিধ চাবন আমি দেখুৱাই আছোঁ এনেধৰণৰ তেখেতে চাবনৰ এনেধৰণৰ বহি এখন বনাইছে বহি বনাই পেলাই এনেধৰণৰ ৰাখি থোৱা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ প্ৰায় আমি দেখুৱাই আছোঁ নিউজ এক্টিনখন বিভিন্ন বাতৰি কাকতৰ কুইজ তেখেতে এনেধৰণৰ বিভিন্ন সামগ্ৰী সযতনে তেখেতে খাচী ৰাখিছে আৰু এক সুন্দৰ মিউজিয়াম বুলি ক'ব লাগিব সুন্দৰ পৰিকল্পনা বুলি ক'ব লাগিব যে চন্দ্ৰ চাংমাৰ এনেধৰণৰ গোৱালপাৰা চহৰৰ নিকটৱৰ্তী যি ভালুকডুবিত তেখেতে নিজৰ কঠালি তেনেধৰণৰ এটা মিউজিয়াম বনাই পেলাই তেখেতে ৰাইজক আকৰ্ষিত কৰাৰ চেষ্টা কৰিছে আৰু মই পুনৰ কৈছোঁ গোৱালপাৰা চহৰৰ নিকটৱৰ্তী যি ভালুকডুবিত যি চন্দ্ৰ চাংমাৰ যি তেখেতৰ কঠালি তেনেধৰণৰ এটা মিউজিয়াম বনাইছে আৰু এই মিউজিয়ামত দেখা গৈছে দেশৰ 15খন দেশৰ টকাৰ লগতে বিভিন্ন দেশৰ দেখা গৈছে তেখেতে যি মুদ্ৰা ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা আৰম্ভ কৰি পেলাই বিভিন্ন দেশৰ মুদ্ৰা তেখেতে সযতনে এনেধৰণে খাচী ৰাখিছে আৰু দেখা গৈছে সুন্দৰ যি এটা মিউজিয়াম বনাই ৰাইজক আকৰ্ষিত কৰাৰ চেষ্টা কৰিছে হয়।